মলয়ার দুপাখি মোৰ মনৰ বতৰা পঠিয়ালো তোমালে তুমি আজি মই আপোনালোকক কৰৱা চৌথৰ 3 স্টেপ মেকআপ আনিছো ফাৰ্স্ট মই পুৰা ময়শ্চাৰাইজাৰ লগাই পেলাই একদম পুৰা ফেসটো ক্লিন কৰি লৈছো একদম ফাৰ্স্ট মেৰা ৰামবান স্টাৰ্টিং মই এইটোৱে লগাও লেট মি মুজ ক্লিকত তো সিবি মুজটো লগাই লৈছো তাৰ পিছত আছে ইউজ কৰো মেবলিনৰ কনসিলাৰ আৰু এটো ফৰ গিভিং সাম আউটলাইনস সো ফাৰ্স্ট ব্লেন্ডাৰ টু অলপ টিয়াই লব पहले फाउंडेशन यूज करिब पारे बट मैं आज फाउंडेशन यूज न करूँ क्योंकि मैंने कंसीलर और उससे अपना पूरा बेस बना लिया बेस अलग है रोज यूज करा ना मैं एटो दिए गाल को गुलाबी गुलाबी करि लम सो दिस इज माय लिपस्टिक क्या गाल गुलाबी हो गल अलग हाइलाइटर यूज करि लम एटो लेकमी हाइलाइटर और अदरवाइज यू कैन यूज फ्रॉम पैलेट आल्सो মোটামুটি মোৰ ফেস ইজ ডান এতিয়া আইৰ ওপৰত আই শ্যাডো লগাব লাগিব পিংক এন্ড এটো এই দুটা শেড আমি কমপ্লেন কৰি মই আই শ্যাডোত লগাম মই নরমালি হাতে দি আই শ্যাডো লগাও কোন কোন আছে মোৰ নিচিনাকে হাতে দি লগায় দি লগালে বেছি আৰাম পাও সো আই শ্যাডো অলসো ডান এতিয়া মাস্কারা আৰু আইলাইনাৰ आईलाइनर और मस्कारा लगा लो से एतिया অলপ मेरा आईब्रो ठीक है लेकिन एतिया অলপ लगाब লাগিব क्योंकि আৰু বেছি ধুনিয়া দেখিব লাগে ৰঙা বগা দুগালে ৰে দুচকুন বিজু এতিয়া পুৰা কি হ'ল ডিসাইডিং ফ্যাক্টৰ কি বল পুৰা তো হৈ গল লিপস্টিক কোনটো লগাও হিটোৱে মানে মেইন হৈ যায় ইদাৰ লিটল বিট পিংক আছে মই এই লিপস্টিক লগাম লেট মি ফৰএভাৰ মেটি रेड कलर बॉल फेस और पूरा तो आज যেতিয়া करवा चौथ तो पूरा 16 सिंगार इज इम्पोर्टेंट तो এতিয়া बिंदी তীর পাবলৈ মহিমা সো অলপ ৰখি যাও মই পুৰা চেঞ্জ কৰি আও ফাইনাল লুক আপোনালোকক এই 1 মিনিট দেখাই মই এতিয়া ৰেডি হৈ আহো মলয়ার দুপাখি মোৰ মনৰ বতৰা পঠিয়ালো তোমালে তুমি আদৰি লবা পাৰু বতৰা কি যে दिस इज माय करवा चौथ लुक पूरा फुल्ली रेडी बस आप जो करवा चौथ कर गधूली मैं एने रेडी हूँ अपने एने रेडी हम पारे और एकदम पूरा पतिदेव को इम्प्रेस कर बस मैं बहुत नॉर्मल टिউटोरियल बहुत नॉर्मल बस्तु दी मेकअप कर तो आई नो अपना आसे सब बस्तु तो भिडिओ जब भल लगे लाइक कर शेयर कर और मोर फर्स्ट भिडिओ है तो प्लिज कमेंट कर केनेका लगी आसो और दिस इज माय चूड़ा जो मैं वेडिंगत पिंधिছিলো তুমি মোরে যে কত জন